বজাই ৰাখিব পাৰোঁ। আহোমৰ দ্বিতীয় ৰাজধানীক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া। ধেমাজিৰ হাবুং নে শিৱসাগৰ ডিমৌৰ চ'ৰ'গুৱা এই লৈ ধেমাজি আৰু শিৱসাগৰ জিলাত অব্যাহত আছে ব্যাপক প্ৰতিক্ৰিয়া। উল্লেখ্য যে বিগত 31 জানুৱাৰীত ধেমাজিৰ হাবুঙত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অংশ লৈছিল কেন্দ্ৰীয় মেডাম মেফি অনুষ্ঠানত। মুখ্যমন্ত্ৰীয়ে হাবুঙৰ উন্নতিৰ বাবে ঘোষণা কৰে বহু আঁচনি। ইয়াৰ পিছতে শিৱসাগৰ চ'ৰ'গুৱাবাসীয়েও চ'ৰ'গুৱাহে আহোমৰ প্ৰকৃত দ্বিতীয় ৰাজধানী বুলি দাবী কৰি প্ৰতিবাদ সাব্যস্ত কৰে। ইফালে ধেমাজিৰ বৌদ্ধিক সমাজে দাবী কৰে 1240 খ্ৰীষ্টাব্দত চাউলুং চুকাফাই ধেমাজিৰ হাবুঙত দ্বিতীয়খন ৰাজধানী স্থাপন কৰিছিল আৰু 1244 খ্ৰীষ্টাব্দলৈ এই হাবুঙে ৰাজকাৰ্য পৰিচালনা কৰিছিল। ইয়াৰ সাক্ষী বৰ্তমানৰ হাবুঙৰ প্ৰায় 282 বিঘা মাটি থকা কেইবাটাও মৈদাম, কেইবাটাও পুখুৰী, হাবুঙক আগুৰি থকা ভিতৰত গড়, বাহিৰ গড় আদি বুলিও উল্লেখ কৰে। আগবঢ়াইছো ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ এক ৰিপৰ্ট। যোৱা 31 জানুৱাৰীত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চাউলুং চুকাফাৰ দ্বিতীয় ৰাজধানী হাবুঙৰ চাউৰেন আৰু হুলুংফি উদ্বোধন কৰাৰ পিছতেই আৰম্ভ হৈছে বিতৰ্কৰ। যিহেতু আহোমৰ দ্বিতীয় ৰাজধানী বুলি চ'ৰ'গুৱাক চৰকাৰীভাৱে যিহেতু স্বীকৃতি বা বিভিন্ন কিতাপৰ লিপিবদ্ধ আছে আৰু বিভিন্ন দল সংগঠনে শিৱসাগৰৰ পৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত শিৱসাগৰবাসী বা শিৱসাগৰৰ পৰা যিসকল পণ্ডিতে তেওঁলোকৰ নিজৰ বক্তব্য তেওঁলোকে আগবঢ়াইছিল সংবাদ মাধ্যমত, তাৰপিছত কিন্তু সেই বক্তব্যৰ বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব এই মুহূৰ্তত ধেমাজিৰ বা তথা অসমৰ এগৰাকী বিশিষ্ট বুদ্ধিজীৱী তথা সাহিত্যিক পেঞ্চনাৰ উমেশ চেতিয়া দেৱ আছে আমাৰ সৈতে। আমি তেখেতৰ পৰা জানিব বিচাৰিম যিটো ছাৰ যিহেতু চাউলুং চুকাফাৰ দ্বিতীয় ৰাজধানী হাবুং আৰু এই হাবুঙক আপোনালোকে কেনেধৰণে গম পাইছে বা বৰ্তমান যিটো বিতৰ্কৰ আৰম্ভণি হৈছে যে চৰকাৰীভাৱে আচলতে বিকৃত কৰা হৈছে তথ্য, এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কি? আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মেডাম মেফিত হাবুঙৰ যি চাউচেনেন আৰু হুলুংফি উদ্বোধন কৰিলে আৰু তেওঁ বক্তব্য ৰাখিলে, তেওঁ কি ক'লে আমি নাজানো। আমি সদায় আমি কৈ আহিছোঁ যে আহোমৰ দ্বিতীয় ৰাজধানী বুলি আমি কোৱা নাই। আহোমৰ প্ৰথম ৰাজধানী হ'ল স্বৰ্গদেউ চুকাফাই প্ৰতিষ্ঠা কৰা চৰাইদেউ আৰু তাৰপিছত ক্ৰমে ভালেকেইখন ৰাজধানী হ'ল, 8খন ৰাজধানী হ'ল, একেবাৰে যোৰহাটলৈকে লাষ্টখন শেষৰখন। গতিকে আমি সেই ৰাজধানীবোৰৰ কথা কোৱা নাই। আমি কৈছোঁ যে স্বৰ্গদেউ চাউলুং চুকাফাই প্ৰথম আহি পাহাৰৰ পৰা আহি পেলাই নামিছিলে অভয়পুৰ। গতিকে অভয়পুৰখন তেওঁ প্ৰথম আমি অস্থায়ী ৰাজধানী বুলি ধৰিলোঁ আৰু তাৰপিছতে আমাৰ হাবুঙত তেওঁ তাত বানপানী হোৱাত 1235ত তেওঁ অভয়পুৰ আৰু তাত 3 বছৰ থকাৰ পিছত বানপানী হোৱাৰ পিছত 1239ত তেওঁ বানপানী হোৱাৰ কাৰণে আহি হাবুঙলৈ ঢাপলি মেলিলে আৰু হাবুঙত তেওঁ পালেহি 1239ত আৰু হাবুঙত তেওঁ অস্থায়ী ৰাজধানী পাতি আছিলে। গতিকে থাকি পেলাই অস্থায়ী ৰাজধানী মানে কি আৰু তাত মানে 9000 প্ৰজাৰ সৈতে বৰগোহাঁই বুঢ়াগোহাঁই ইত্যাদি যিসকল মানে বিষয়াবৰ্গৰ সৈতে আছিলে আৰু। গতিকে ইয়াত বানপানী হ'ল, বানপানী হোৱাত 1244 খ্ৰীষ্টাব্দত তেওঁ ইয়াৰ পৰা গৈ পেলাই আকৌ চন্তক পালেগৈ, লিগিৰিগাঁও পালেগৈ, শিমলুগুৰি পালেগৈ, তাৰপিছত গৈ চৰাইদেউত তেওঁ ৰাজধানী পাতিলেগৈ, গতিকে স্থায়ী ৰাজধানী পাতিলেগৈ। গতিকে আমি সেইটো কথা কোৱা নাই, আমি কৈছোঁ যে স্বৰ্গদেউ চাউলুং চুকাফাই যিখন দ্বিতীয় ৰাজধানী, তাৰমানে দ্বিতীয় অস্থায়ী ৰাজধানী আৰু, তাৰমানে প্ৰথম অভয়পুৰ, অভয়পুৰ অস্থায়ীভাৱে তেওঁ থাকিলে, পাম পাতি পেলাই তাতে অস্থায়ীভাৱে ৰাজধানী পাতি থাকিলে আৰু তাৰপিছত তেওঁ বানপানী হোৱাত গুচি আহিলে 1239ত হাবুং। গতিকে হাবুং এখন আমাৰ অস্থায়ী ৰাজধানী, চাউলুং চুকাফাৰ এখন অস্থায়ী ৰাজধানী। তেওঁ ইয়াত প্ৰায় 4 বছৰ কাল থাকিলে, 1939ৰ পৰা 1944লৈকে 4 বছৰ 5 বছৰ কাল থাকিলে। গতিকে তেওঁ এখন এটা ৰাজধানী হিচাপে ৰাখিছিলে। ইয়াত বাহিৰগড় আছে, বাহিৰগড় মাৰি পেলাই বাহিৰত সৈন্য সামন্ত ৰাখিছিলে, ভিতৰগড় মাৰিলে, ভিতৰগড়ৰ ভিতৰত বিষয়াবৰ্গৰ সৈতে মানে স্বৰ্গদেউ চাউলুং চুকাফা থাকিলে। গতিকে এতিয়াও আমাৰ বাহিৰগড়ৰ ভিতৰগড় আছে আৰু তাতে কেইটামান মৈদামো আছে স্বৰ্গদেউ চাউলুং চুকাফাৰ দিনৰে আৰু কেইটামান সধোৱা পুখুৰী আছে। গতিকে এইবিলাকেই এতিয়া আমাৰ চাউলুং চুকাফাৰ অস্থায়ী, আমি স্থায়ী বুলি কোৱা নাই, চাউলুং চুকাফাৰ
মানে দ্বিতীয় রাজধানী আমি আহোমৰ দ্বিতীয় রাজধানী বলি কওঁ আজি এটা জি হকলে বিতৰ্ক কৈছে সেই হকলে কি কব আপুনি আসলে আমি জি হকলে বিতৰ্ক কৈছে তেওঁলে কৈছে আহোমৰ দ্বিতীয় রাজধানী গটিকে আহোমৰ দ্বিতীয় রাজধানী চ'ৰ'গ মানে কি হয় আমি না জানো কিন্তু আমি আহোমৰ দ্বিতীয় রাজধানী বলি কোৱা নাই আমাৰ আমি সকলোৱে প্ৰতিষ্ঠা কৰিছোঁ যে চাউলুং চুকাফাই এই অভয়পুৰ প্ৰথম আৰু তাৰপিছত হাবুং দ্বিতীয় গতিকে হাবুঙৰ দ্বিতীয় ৰাজধানী তেওঁ অস্থায়ীভাৱে ৰাজধানী পাতি আছিলে বুলি আমি কওঁ ফালে দৰঙৰ হুছেইন চুবুৰীত 13টাকৈ দুষ্প্ৰাপ্য শগুন উদ্ধাৰ খাদ্যত বিষক্ৰিয়া হৈ আক্ৰান্ত হোৱাৰ সন্দেহ কৰা হৈছে শগুনকেইটা ইতিমধ্যে মৃত্যু হৈছে 8টাকৈ শগুনৰ সংকটজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে 5টা শগুন ফুটি নদীৰ পাৰৰ পথাৰত সংঘটিত হৈছে এই ঘটনা শগুনকেইটাক পশু চিকিৎসা কৰ্মীৰ দ্বাৰা চিকিৎসা প্ৰদান কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৃত শগুনকেইটা জীৱন্ত অৱস্থাত আছে কিন্তু ইহঁতো বাছে কি নাজানো কিন্তু এই 13টা শগুন যদি আমাৰ হেৰাই যায় গতিকে অত্যন্ত বৰ দুখজনক ঘটনা 13টা শগুন আমি কাৰ ভুলৰ কাৰণে হেৰুৱাব লগা হয় আজি ই এক বৰ চিন্তনীয় বিষয় হৈ পৰিব কিবা ফুড প্ৰয়োজন হোৱা বুলি আমাৰ স্বাস্থ্যকৰ্মীজনে কৈছে গতিকে সেনেকৈ ইয়াতে প্ৰায় 13টা শগুন পৰি আছে গতিকে দেখা পাই বহুত দুখ লাগিল এতিয়া তেখেতে ইনজেকশ্যন দিছে হয়তো ভাল হ'বও পাৰে কিন্তু ভাল হ'লেও 5টাহে হ'ব বাকীকেইজন ইতিমধ্যে শেষে হৈছে আৰু সময় আছে নিউজ কেনৰ পৰা এটা বিদায় লোৱাৰ নমস্কাৰ।